এক ঐতিহাসিক মুহূৰ্ত তিব্বতৰ ধৰ্মগুৰু দালাই লামাৰ স্মৃতি বিজড়িত অসমৰ শোণিতপুৰ জিলাৰ মিছামাৰীৰ যি ভাৰতীয় সেনাৰ লামা কেম্প এই লামা কেম্প আজি আনুষ্ঠানিকভাৱে অসমৰ বন বিভাগক হস্তান্তৰ কৰিলে ভাৰতীয় সেনাই য'ত উপস্থিত আছিল ভাৰতীয় সেনাৰ মেজৰ জেনেৰেল নীৰজ শুক্লা আৰু ৰাজ্যৰ শীৰ্ষ বন বিষয়া এম কে যাদৱ আৰু শোণিতপুৰ জিলাৰ আয়ুক্ত দেৱপ্ৰসাদ মিশ্ৰ আৰক্ষী অধীক্ষক লগতে শীৰ্ষ বন বিষয়াসকল ঊনৈছশ ঊনাষাঠি চনতেই স্থাপন হোৱা সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ মাটিত অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চলত যি লামা কেম্প ভাৰতীয় সেনাৰ যি এই লামা কেম্প আজি আনুষ্ঠানিকভাৱে ৰাজ্যৰ বন বিভাগক গতাই দিলে ভাৰতীয় সেনাই আৰু মই পোনে পোনে দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে সেই ঐতিহাসিক যি লামা কেম্প তিব্বতৰ ধৰ্মগুৰু দালাই লামাই চীনৰ যি অগ্ৰাসন এই অগ্ৰাসনৰ বাবে তিব্বতৰ পৰা পলাই আহি অৰুণাচল হৈ যি যি অসম প্ৰৱেশ কৰিছিল আৰু অসম প্ৰৱেশ কৰাৰ পিছতেই যি অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চল এই শোণিতপুৰ জিলাৰ মিছামাৰীত এই স্থানতেই ভাৰতীয় সেনাই লৈ আহিছিল দালাইলামা যিগৰাকী তিব্বতৰ ধৰ্মগুৰুক আৰু এই স্থানতেই ভাৰতীয় সেনাৰ যি অসম ৰাইফলছে অসম ৰাইফলছে তিব্বতৰ ধৰ্মগুৰুক ধৰ্মুৰুৰ নামেৰে লামা কেম্প লামা কেম্প ইয়াত স্থাপন কৰিছিল এই স্থানতেই আৰু সুদীৰ্ঘ বছৰ ধৰি ভাৰতীয় সেনাৰ দখলত থকা সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যৰ যি এই লামা কেম্প আজি আনুষ্ঠানিকভাৱে ভাৰতীয় সেনাক ভাৰতীয় সেনাই আজি ৰাজ্যৰ বন বিভাগক গতাই দিছে উচ্চতম ন্যায়ালয়ৰ এক নিৰ্দেশৰ পিছতেই এই আদেশক সন্মান জনাই ভাৰতীয় সেনাই ৰাজ্যৰ বন বিভাগক আজি গতাই দিলে এই প্ৰায় এশ বিছ একৰৰ যি সোণাৰ ৰূপায় বন্যপ্ৰাণী অভয়াৰণ্যৰ ভূমি দেখা গৈছে ৰাজ্যত বন্যপ্ৰাণী যি বন্যপ্ৰাণী আচলতে যেনেধৰণে বন ধ্বংসযজ্ঞৰ বাবে জনাঞ্চললৈ ওলাই আহি যেনেধৰণে উপদ্ৰৱ সৃষ্টি কৰি আহিছে ইয়াৰ বাবে ৰাজ্যত বিভিন্ন ধৰণে ঘটনা সংঘটিত হৈছে সেইবাবেই উচ্চতম ন্যায়ালয়ৰ এক নিৰ্দেশৰ পিছতেই ভাৰতীয় সেনাই এই ৰায়ক সন্মান জনাই অৱশেষত এই যি ঐতিহাসিক যি লামা কেম্প লামা কেম্প আজি ৰাজ্যৰ বন বিভাগক আনুষ্ঠানিকভাৱে হস্তান্তৰ কৰিলে ভাৰতীয় সেনাই ভাৰতীয় সেনাৰ এই পদক্ষেপক আদৰণি জনাইছে ৰাজ্যৰ বন বিভাগে